চেনি খাওঁ এক্সপিৰিয়েঞ্চ বহুত আছে নেকি ভাই মোৰ আছে গাল পইচা নেই তোৰ নিতানন্দ না যত চাহ খাই যাম বৰ্তমান হিয়াৰ বাহিৰ সুৰে হোৱানা সুৰেৰে দিয়ানা প্ৰেৰণা হিয়াৰে সাৱতী ৰোৱানা প্ৰেমৰ যুত বাসনা প্ৰেমৰ যুত বাসনা ओके तो मोर वेलकम बैक गाइस नमस्कार देवती ब्लग चैनेल नतुन धमक भिडिओ সকলোকে স্বাগতম জনাইছো ফ্ৰম आवर ঘৰৰ ওপৰত মানে সাতটা আজি ভিডিওটো আৰম্ভ কৰাৰ আগতে এটা কথা কওঁ যে ঠাণ্ডা আহিছে গম পাইছেনে আপোনালোকে মানে আজি পৰা উঠতে না মই ইমান ঠাণ্ডা মানে উঠাইছা নাই কিন্তু যিয়ে নহওক এইকেইটা দিনে মানে বহুত ভাল লগা দিন আছে ঠাণ্ডা দিনকেইটা একদম মৰমৰ দিন মোৰ মানে এইকেইটা দিনত বিন্দাছ কম্বলৰ হৈ থাকিব পাৰি আৰু এতিয়া যাম ফিল্ম চাব মানে জোন আৰু মই যাম অসমীয়া ফিল্ম এখন দি আছে একলব্য বুলি তো জোন যাব মই যাম কেইটামান লগৰ চলি যাব ফিল্ম চাই আহি কিনে যাম পূজা চাবা তো যি নিত্যানন্দ পূজা চাব যাম পূজা চাম আপি চাম জিলাপি খাম গোটেই কৰিম সেয়া ব্লক আৰম্ভ হৈছে নেকি চাব নাই এডভাৰটাইজ দি আছে মানুহে নাই ওপৰত তো গাইজ ফিল্ম চাই আহি গেলো হাৰি ফেলো জনে এইবিলাক ফিল্ম চাই মোৰ লগত কিন্তু ই এটা পূজা মানে মই নেনো পূজা কাৰণ সৰু ছোৱালী না আৰু ৰাতি যাব নাগে তো মই যাম মোৰ লগৰ কেইটা যাব কেইটামান মই পুৰণ চলাই পিন্ধি লৈছোঁ পূজাত নতুন চলা নিবান ধৰি গবৰ হৈ যাব ৰাস্তা গবৰি হৈ আছে আমাৰ অ' জোন মই নাপাই ভাই মই পালে উপায় নাই দে যাওঁ দে মোৰ লগত যাব ই বম লাজ কৰে তো গাইজ আমি এনেকৈ চাইকেল মাৰি মাৰি আহি আছোঁ লক্ষী পূজা চাবা তেতিয়াহ'লে মোৰ লগত সংকুমান আছে দহতে যাই আছোঁ আৰু এনেকৈ চাইকেল মাৰি যোৱা মজাটো না কিবা এটা বেলেগ আৰু আজি লক্ষী পূজাৰ দিনা চবৰে ঘৰৰ এনেকৈ আগে চাতি জ্বলাই আৰু এটা বস্তু লক্ষী পূজাৰ দিনা আমাৰ গাঁৱত থাকোঁতে না চবৰে ঘৰত ঠগি পাতে ঠগি খাব যাওঁ সেইটো মজাও কিবা এটা বেলেগ আৰু যাইছোঁ নিত্যানন্দ ইয়াৰ পৰা আমাৰ মোটামুটি 8 কিলোমিটাৰ হয় না 8 কিলোমিটাৰ হয় তো দহতে যাইছোঁ আৰু দিছ ইজ মাই লেম্বৰগিনি এখন চলালে চলাই নাপায় তো চাইকেল চলোৱা মজাটো বেলেগ মই চাইকেল চলাই ভালেই পাওঁ তো গাইজ ফাইনেলি বাহনখন থৈ দিলোঁ হাততে ই এটা দুখীয়াত মানে কথা কবি নে কিবা পূজা চাবি এই আইফোন গাইজ দে আৰু এতিয়া পূজা এৰে পৰা বেছি নহয় না ভাই কিমান মান দূৰ হ'ব মোৰ বিশ্বাস আৰু কমেও 800 কিলোমিটাৰ নহয় তো যাওঁ আৰু পূজা চাম আপি চাম পুৰা একদম এনজয় আজি আহি থাকিলো নিত্যানন্দৰ পূজা আৰু চাওক ভাই চাহাব কি পূজা পাতিছে এখন ক'ত ভাই ফটা চটা লৈ অ' ভাই কি গেট বানাইছে নেকি ভাই এয়া নেকি নিত্যানন্দৰ পূজা ভাই আজি পাছ চাইছো মই অ' দীপ ভাই ইমান নিত্যানন্দ লক্ষী পূজা সেই আগত ভাইবটো আহিব না কি জোচ নাই এবাৰ আপোনালোকৰ যদি কোনোবাই নাজানে এইটো বস্তু কৈ থাকোঁ মই নিত্যানন্দ লক্ষী পূজাত যাবৰ এটা চলি ভাইৰেল হৈছিল সেই গাইজ আমাৰ নিত্যানন্দ মনত আছে কি আপোনালোকৰ চব ভাই চাহাব বম পাতিছে ভাই পাতিছে নেকি পাচ্ছি পূজা পাচ্ছি ওকে না পূজা চাবি দে তোর নিত্যানন্দ না যত চা খাই যাম বর্তমানে লেখা আছে আপুনি CCTV নিৰীক্ষণত আছে ভাই CCTV ক'ত কথা নাই দিয়ক মই ভিডিঅ' বনাম না মোৰ এনে ভয় খোৱাৰ কাৰণে থৈ দিছে জানো এইটো বস্তু দিছ ইজ বিজনেছ আৰু নিত্যানন্দ লক্ষী পূজাৰ পূজা সিহঁত চাওকচোন মানে বম সেই পতা আহিছে এইবাৰ মানে এইটো হ'ব উপায় নাই বৰষুণ দি আছে না আৰু অ' দীপ ভাই এইফালে খনৰ দোকান দিছি যদি ফালে গাৰ্লফ্ৰেণ্ড চাৰ্লফ্ৰেণ্ড থাকাকে ল'লো উপায় নাই গাইজ কি দুখ সেয়াৰ মোক দেখাছোঁ মোৰ আছে গাৰ্লফ্ৰেণ্ড পইচা নাই কথা কম এই নিত্যানন্দৰ গেটখন দেখছি এইবাৰ নিত্যানন্দৰ ৰেকৰ্ড মানে হয় না দীপ ভাই কিমান ফুট 35 ফুট তাৰমানে নিত্যানন্দৰ ভিতৰতে মানে ইমান অশিক্ষিত হোৱা নাছিল এইবাৰ প্ৰথম নিত্যানন্দৰ জিলাপি এটা তামাম চেনি দিছে মানে বম মিঠা আৰু এইফালে ভাই মানে চেনি খাওঁ এক্সপিৰিয়েঞ্চ বহুত আছে নেকি ভাই আৰু চেনি খাব লাগে চেনি ইজ ইমোচন চেনি খাব লাগে বাইদেউ এটাই সেই সুন্দৰ কাৰণ চেনি নহ'লে চাহ মিঠা নহয় চেনি খাব লাগে চেনি নহ'লে জীৱনটো তিতা হয় তো গাইজ এটা নিত্যানন্দৰ ভাইৰেল ব্লগাৰ মানে দীপ আৰু মই একেলগে এটা আপি বিচি এটা পূজা আপি বিচি
তো গাইছ আমাৰ আপিছ হ'ল মাজতে ঘূৰা থাকিল ইফালে ফোন কৰি আছে দে ভাই ফোন কৰ সোনকাল বেছি মানে মাজতে হাৰো থাকে দীপ ভাই মানে ভাই এনে পপুলাৰ মানুহ না হিয়াৰে সাৱতি ৰোৱানা প্ৰেমৰ যুত বাসনা প্ৰেমৰ যুত বাসনা তো গাইছ পূজাত ঘূৰি আছিলো আমাৰ ছাবস্ক্ৰাইবাৰ এটা লগ পালো ভাই তোমাৰ ছাবস্ক্ৰাইবাৰ নেকি এ ভাই দুটা আছে অকলে একেলগে দে বঢ়িয়া কি বহি আছ আইচক্ৰীম একলে খালি ভাই কি নাম তোমাৰ ঋতুপম আচ্ছা তো ভাল লাগে ভাই লগ পাই তো গাইছ আমি ব্লগ বনাম মোবাইল দি কিন্তু কিছুমান ধনী ধনী মানুহ থাকে ভাই এনে হেন এইটো ভাই কি লৈছে হাতেদি কি বেলেগ নহয় দে কেমেৰা বুলি কয় মানে ব্লগ বনাই এইটো দি সোনি অ ভাই এইটো কেনেকৈ ব্লগ বনাই দেখাই দিছোঁ অলপমান কেনেকৈ মানে বেলেগ আকৌ নাই ভিডিঅ'টো লৈ আছো আৰু এইফালে এইটো ফটো লৈ আছো দে আৰু অ ভাই এইটো কি এখন কিমান মান পৰে ভাই এখনত হা বেছি নপৰে বডিয়া লেন্সে 8 লাখ পৰে 8 লাখ বেছি নপৰে আমাৰ দটা কিডনি বেচিলে পাবা আমি মাথা মাৰি লাভ নাই আমি ইউটিউব চেনেলৰ কাৰণে লৈ আছো ফটো ভিডিঅ'বিলাক সুন্দৰ কোনটো দিছিল MK পাটগিৰি বুলি আছে MK বাদগিৰি MK নাই MK পাটগিৰি MK বাদগিৰি মই ডিছক্ৰিপশ্যনত দি দিম বাৰু লিংকটো আপোনালোকে চাব যায় কিনে তো গাইজ এই আছিল নিত্যানন্দ লক্ষী পূজা মানে মানুহ আজি সিমান নাই হ'লেও আৰু ঘূৰিলো ভাল লাগিল বাকী চালো পূজা চালো চব চালো এই আৰু কিয় ভাল লাগিল আহি আছে মানুহ চানো এইফালে যাওঁ ঘৰৰ কাৰণ আন্ধাৰ হ'ব নহ'লে যাই চাইকেল মাৰি যাব লাগিব না 8 কিলোমিটাৰ মানুহে ৰাস্তাটোত মানুহ ভৰ্তি হৈ আছে মানে পিছত মানে ভালটো বস্তু থাকে এটা চিৰিয়াছ নল'ব আহিব এইটো সেয়া পূজা চলি যায় আৰু ভাল লাগিছে এইটো হয়তো বঢ়িয়া লাগছে সদায় অ ভাই এইটো ভাল লাগছে না কিবা এটা গৰৈ মাছ এটা আছে গৰৈ মাছ সেইদিনা মানে বানতে মই দিছিলো কবে নেকি মই জানে বেলেগে দিছো এতিয়া বৰ্তমান ডাঙৰ হৈছে মাছটো এই কলা হৈ গৈছে পানী 2 দিন হ'ল 2 দিনৰ ডাঙৰ গৰৈ মাছ দে আৰু ভাই এটিকত কাটছ না লটাৰীৰ এটিকত কাটছ না কাটা নাই মই নাপাওঁ যি মই ভাই নাপাওঁ মই বহুত কাটলো বহুত এনে গেল আহিলো দীপাক ভাই দি হালে ৰাস্তাত ভাইটি এটা অকলে কি নাম তোমাৰ আমাৰ ছাবস্ক্ৰাইবাৰ ফেমিলি মেম্বাৰ বঢ়িয়া ভিডিঅ' চিডিঅ' থেংক ইউ দিয়া তো গাইজ ঘৰ যাব ওলছিলে মানে আৰু ঘৰ আহিছোঁ য'ত চাইকেলখন মোৰ বাহনখন থৈছিলোঁ তাতে পালোৱে কিন্তু আগ লগ পালোঁ আৰু কেনে ভাই মজা আমি পূজা চাব আহিছোঁ মাত্ৰ পূজা মেইন ভাই নিত্যানন্দৰ চলি না নিত্যানন্দ পূজা মেইন এই ভাই লাজ নকৰবা এইফালে আছে আমাৰ ভাই কেনে ভাই পূজা চাবা চাবা ঠিকে আছে তো চাওঁ পূজা আমিও যাওঁ ভাই দেৰি হৈছে ভাল লাগে ভাই চাফ চিকুণ লগ পালি পজিটিভ পাৱাৰ চুইট আছে ঘৰত যাব আছো কিন্তু প্ৰাঞ্জিত ভাই একদম মেলাকে হাত তাকে লৈ লাগ মোক আৰু ভাই আৰু নতুন ঘৰ বান্ধি আছে মই দেখি কিনে আচৰিত এইটো ঘৰ না জন্মত ভাই এইটো নীলা এইটো ৰঙা আৰু পাকঘৰটো চাওক চিমনিটো ভাল লাগছে মোৰ মানে আনকমন অলপ কহেন্তি সুমি দিছে ভাই আচ্ছা বঢ়িয়া দেয়া আৰু একদম পাঞ্জিত ভাই এটা কল্ড ড্ৰিংক খাই উঠলো আৰু ঠাণ্ডা পৰি গ'লে দিয়া আছে একদম থেংক ইউ ভাই বিৰাট ভাল লাগিল আৰু এটা কথা কওঁ পাঞ্জিত ভাই চেনেল আছে আৰু চেনেলটো ময়ে খুলি দিয়া গতিকে মই ডিছক্ৰিপশ্যনত লিংকটো দিছোঁ আপোনালোকে বিন্দাছ যাওক ছাবস্ক্ৰাইব কৰক মৰম কৰক আশীৰ্বাদ আৰু বাচ্চা চলি গতিকে আগবাঢ়ি যাওঁ এনেকৈ সেয়া কিবা ক'বা ভাই তো গাইজ লক্ষী পূজা ভিডিঅ'টো এতিয়া কৰোঁ শেষ মানে বৰে আজি হ'ল ৰবিবাৰ তো আজি মই এই ভিডিঅ'টো এডিট কৰোঁতে মোটামুটি 6 দিনমান গেলে কিজানি কাৰণ ইমান মোৰ লাম্বা এনে এডিট নহয় কিন্তু এইবাৰ কেনে কলেজ টিউশ্যন উল্টা পাল্টা হাবি জাবি হেনে হৈছে মোৰ জীৱনটোত আৰু লক্ষী পূজা মই এইবাৰ এটা জেগাতে চাব গৈছোঁ মানে বেছি জেগাত চাব যোৱা হোৱা নাই কাৰণ যিহেতু কলেজ পাতি আছিল না দুৰ্গা পূজাতে বন্ধ দিয়ে আমাৰ লক্ষী পূজা তেনেকৈ একদিনে বন্ধ দিয়ে কলেজ খুলি গৈছে কাৰণে চাব যোৱা নহ'ল তো সেই আবার যাম দিয়ক আবার টেনশ্যন নাই আৰু লক্ষী পূজা দুৰ্গা পূজা চব চাম তো এতিয়া যাওঁ টিউশ্যনত যাওঁ আৰু অলপ নতুন মজা ভিডিঅ' সৈতে বাই বাই দাদা জয় অসম বাই বাই